মোৰ মতে কোনোবা মানুহে কৈছে মোৰ দিনৰ বিভিন্ন কাৰ্য পাৰ কৰি মোৰ শাহু মা মোৰ খোলালি আৰু মোৰ খোলালিৰ এটি সন্তান আছিলে মোৰ পি এছ অ এই সময়ত কিমান চাৰে আঠটামান হৈছে নেকি এতিয়া সময়টো পাহৰিছোঁ আমি গৈ আছিলোঁ গুৱাহাটী কালি আৰু পৰহি আমাৰ দুদিন সভা আছে কালি এখন সভা আছে আৰু পৰহি দিনাখন মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰায় দিনৰ ডেৰটা বজাত এটা বিশেষ সভা আহ্বান কৰিছিলে সাংসদ বিধায়কৰ আৰু আমাৰ বিজেপি জিলা সভাপতিসকলৰ সেই সভালৈ বুলি পেলাই মই গুৱাহাটী আহি আছিলোঁ আৰু হঠাৎ এই কুৰাবাৰী বুলি কয় আমাৰ মানে বিহৰা বাগান জাষ্ট পাৰ হৈয়ে মই কোনোদিনে মোৰ বিশ বছৰ ৰাজনীতিৰ জীৱনত মোৰ মাও বিধায়িকা আছিল এই যোৰহাট গুৱাহাটী আমি অহা যোৱা কৰোঁ পাথৰ মৰা এইটো কেতিয়াও শুনা নাছিলো পোনপ্ৰথমবাৰৰ বাবে এইটো পালো ডাঙৰ এটা ইটা চপৰা মোৰ গাড়ীৰ সন্মুখত মানে বাঁহতে ৰৈ থকা এজন যুৱক ডেকা যুৱ যুৱক পঁয়ত্ৰিছ পঁয়ত্ৰিছ বছৰমান হ'ব একদম আমি দেখা পাই আছো মইতো কেলে পাথৰ তুলিছে নাজানো দেখা গৈ আছো গৈছো ঘপককৈ আমাৰ গাড়ী লৈ পেলাই পুনৰ মোৰ পিনে বিশেষকৈ ড্ৰাইভিং চিটৰ পিনে পোনে মাৰি দিলে আমাৰ গাড়ী গোটেই গ্লাছ ভাঙিল আমি গোটেই মুখে চুখে গ্লাছ আমি অলপ দেৰি ৰৈ দিব লগা হ'ল লগে লগে পুলিচক খবৰ দিলোঁ আৰু যিহেতু ডি এছ পি দায়িত্বত আছিলে আমাৰ মৰিনীত বাৰ্দী বড়ো ডাঙৰীয়া তেখেত বৰ্তমান এছ ডি পি অতি প্ৰকাশত হৈ আছে তেওঁ চিনাকি তেওঁ যোগাযোগলৈ তেওঁ আহিছে